নাম হৈছে ইমুটি শেৱালী বৰা। তাৰপৰা এই ল'ৰাটো সৰুৰ পৰা এনেই বেমাৰ নুগুছিল, অপাৰেশ্যন কৰা হ'লো বাবা। তাৰপৰা আৰু সেই জকা পানী লগা হৈ তাৰপৰা এতিয়া ইয়াৰ পৰা ভাল হ'লো। গুৱাহাটীত অপাৰেশ্যন কৰি আনি, তাৰপাছত আকৌ এতিয়া 4-5 বছৰ মান আছে, মই লখিমপুৰত কৰিলোঁ হাঁহিয়াৰ পাছত। তাৰপাছত এতিয়া আকৌ সি মাথা বিষ, মাথা ঘূৰোৱা, জ্বৰ, পানী লগা, কাহ, আহিব মোৰ ভৰিটো কাই ধৰ হৈছিলে, তাৰপৰা ইয়াত আহি পিনে তেল পানী লগাই মোৰ ভৰিটো ভাল হৈ গ'ল, নহ'লে অন্যবাৰ পকিয়ে থাকে, ডিঙিটো এনেই বিষ হৈ থাকে। এতিয়া এই বিষটো ভাল নাপোৱা, ডিঙিটো অকল এই ভৰিটোহে ভাল হয়। তেখেতৰ সন্তানটো জন্মৰ পৰাই হাৰ্নিয়াৰ অপাৰেশ্যন দুবাৰ হৈছিলে নহয়, দুবাৰ অপাৰেশ্যন কৰি সুস্থ নহ'লে আৰু বিভিন্ন ধৰণৰ ৰোগৰ পৰা এই সন্তানটো আমাৰ ইয়ালৈ পবিত্ৰ গৃহলৈ অহাৰ 3 বাৰ হ'ল, 3 বাৰতে তাক সুস্থ কৰিলে আৰু তেখেতৰ ভৰিত কাঁইট সোমাই গোটেই ভৰিটো গেলি গৈছিলে, কিন্তু এতিয়া সম্পূৰ্ণ সুস্থ। আমি ঈশ্বৰক ধন্যবাদ দিছোঁ। গোগামুখৰ পৰা আহিছে, ধন্যবাদ। মই 4-5 বাৰ মধুপুৰ টেকেৰা পুখুৰী গাঁও। মোৰ মানে ভৰিটো মাছ ধৰোঁতে মানে কিবা পানীত মানে পানীৰ বিচা কামুৰিলে, তেতিয়া মানে ডাক্তৰে কৈছিলে মোক অপাৰেশ্যন কৰিবলৈ, সেইটো মই অপাৰেশ্যনটো নকৰিলোঁ। মোৰ ঈশ্বৰে আছে, মই ঈশ্বৰৰ ওচৰলৈ যাম বুলি মই ভাবিছিলোঁ, সেইটো কাৰণে এনেকৈ মই বিশ্বাস কৰিছিলোঁ। বিশ্বাস কৰি পিনি ইয়ালৈ লগুণ প্ৰাৰ্থনা কৰিছিলোঁ, গুৰুদেৱে প্ৰাৰ্থনা কৰি দিছিলে, তেতিয়া মানে তেল পানী লগাই লগাই নোমটো ওলালে, একদম দীঘল দীঘল নোম, কোলা কোলা, ইয়াতে ভাল হ'ল। আৰু মোৰ হেৰি পেটটো এতিয়া মানে মাছৰ নিচিনাকৈ এতিয়া জঁপিয়াইছে, অলপ মানে জৰা পৰা কৰে, আৰু আগতে বহুত বেমাৰ আছিলে, মই 15 চনৰ পৰা ইয়াত আহিছোঁ, এতিয়া মানে পেটটো অকণমান ভাল হোৱা নাই, ভৰিটো সুস্থ হ'ল, সম্পূৰ্ণ সুস্থ হ'ল। আপোনালোকৰ নিজক ভাষাত কওক, মই আমিনা তুলিকা দলে মধুপুৰ টেকেৰা পুখুৰী দৌল দোকান, মই 15 চন ডক্টৰ বেমাৰো মিলা গেম কিকুন কিমুন্না দুমাই অ কিকুন কিমুন্না দুদম হওঁ, মই 15 চন ডক্টৰ গুলা ডক্ট হওঁ, সুস্থ কাম কৰে এম্পি কিকুন কিমুন আপুৰে সুস্থ নাম খোলা এম্পিল অদকাক, মই 4-5 বছৰ অকম যোৱা বছৰ মই মানিং অকলা এম্প অঙয়ুটাকাই অদম মানে পানী আচিদ অকয়ে টাইপ কপাতো অম্পিল টাইপ কপলা অম্পিল অকৈ মেডিকেল দে ডাক্তৰ কাজ তল তল ডাক্তৰ দে বেজ দৰকাৰ অকৈ দে ডক্তৰ দা লুদাগাই অপাৰেশ্যনটো অমদাগাই অপাৰেশ্যন মানৰ পৰা আহিয়ে পোন একোডাল বেজ দিলেও ভাল নহ'ব অমদাগাই ডক্তৰ দে অম্পিল মক পিছৰ দোং নাচিন চুঙ মই চুগাং মই ঈশ্বৰ সুস্থৰো মই একো মই বেজে কিনিং মা অকম কিনিং মা অকে এজন মই প্ৰভু যীশুক দু অকম নাং আছিল চাওঁ মই বিশ্বাস তাই ঈশ্বৰ মা বিশ্বাস গাৰ মই অকাই দাৰে মই পাই হওঁ মই আৰু পৰা লগুণ প্ৰাৰ্থনা 2-3 বাৰ 4 বাৰ কওঁ অধিক হওঁ গোট দিওঁ মই সুস্থ কাংকো তেল পানী দাম লগাই লগাই লাংকোলা দীঘল দীঘল নৌ মই আৰু লেন দাংকোলা সুস্থ কাংকো মই পিলা লকডাউন লগকে ছিল মই গোলা দমকো লকডাউন না পিলা সুপা সম্পূৰ্ণ সুস্থ কাংকো কাকি বেমাৰখিনি আগত দায়িত্ব দিওঁ আহি হাজাৰ যৌক লেন্দি লাংকো দিওঁ ঈশ্বৰক ধন্যবাদ দিছোঁ, কোটি কোটি ধন্যবাদ দিছোঁ। কি আনিছে কি আনিছে তেখেতে আপোনালোকে গম পালে তেখেতে কি সুস্থ হৈ পেলাই ৰোগৰ পৰা তেখেতে এয়া
পবিত্র গৃহৰ কাৰণে দান দিছে এটা বান্তি এটা জগ এটা দান দিছে আমি সব ধন্যবাদ দিছোঁ